উত্তর পূর্বাঞ্চলৰ আকাশৰ পৰা হঠাৎ কিয় ফ্লাইবিক বুলি যিটো কোম্পানী আসলে বিমান সেৱা পৰিসেৱা দি আছিল এই বিমান পৰিসেৱা নহোৱা হৈছে বা এক কথা কবলৈ কৰে বিমান পৰিসেৱা বৰ্তমানে বন্ধ হৈ আছে বৰ্তমানে আমি যেটো উপস্থিত আছে এছে ৰুপসি বিমান বন্দৰ যি বিমান বন্দৰৰ পৰা ফ্লাইবিক কোম্পানীয়ে যিটো দেখা গৈছিল মে মাহৰ 2021 চনৰ মে মাহৰ পৰা বিগত প্ৰায় আঢ়ৈ বছৰ ধৰি নিৰবিচ্ছিন্নভাৱে ফ্লাইবিক কোম্পানীয়ে তেওঁলোকৰ বিমান সেৱা চলাই আছিল কিন্তু বিগত 7 নৱেম্বৰৰ পৰা এই বিমান সেৱা সম্পূৰ্ণৰূপে বন্ধ হৈ গৈছে আৰু এই বন্ধ হৈ যোৱাৰ কোনো ধৰণৰ নোটিচ বা কোনো ধৰণৰ জাননী এই মুহূৰ্তত ৰাইজৰ হাতত নাই তাৰ কাৰণে কিন্তু ৰাইজে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে বিভিন্নভাৱে ইয়াৰ খবৰ লোৱা হৈছে কিন্তু ইয়াৰ খবৰ লৈ পেলাই এতিয়ালৈকে কোনো সূত্ৰ বিচাৰি পোৱা যোৱা নাই কিন্তু এটা কথা স্পষ্ট ইয়াত এই মুহূৰ্তত আমি যিটো এই মুহূৰ্তত যিখিনি তথ্য আমি পাই আছোঁ সেয়া সম্পূৰ্ণভাৱে কোৱা হৈছে যে মেইণ্টেনেঞ্চৰ বাবে এই ফ্লাইবিক অপাৰেশ্যন বৰ্তমানে ৰূপসীৰ পৰা বন্ধ কৰা হৈছে যদি আমি ক'বলৈ যাওঁ অকণমান বিস্তৃতভাৱে ক'বলৈ যাওঁ গুৱাহাটীৰ পৰা এখন বিমান ৰাতিপুৱা 11 বজাত গুৱাহাটীৰ পৰা আহি ৰূপসী পায় আৰু ৰূপসীৰ পৰা কলিকতালৈ যায় আৰু কলিকতাৰ পৰা পুনৰ উভতনি যাত্ৰাত কলিকতাৰ পৰা ৰূপসীলৈ আহে ৰূপসীৰ পৰা পুনৰ গুৱাহাটীলৈ যায় এই এনেকুৱা এটা সেৱা বিগত প্ৰায় মে 2021ৰ পৰা আমি কৈছোঁ প্ৰায় আঢ়ৈ বছৰৰ পৰা চলি আছিল আৰু চৰকাৰী যিটো চুক্তি চৰকাৰৰ লগত যিটো এইটো এটা গোটেই সম্পূৰ্ণ ছাবচিডাইজ সেৱা হয় আৰু ইয়াত চৰকাৰে এটা ভৰ্তুকি দিয়ে সমগ্ৰ টিকেটৰ ওপৰত আৰু সেই টিকেটৰ ভৰ্তুকি যদি আমি এতিয়ালৈকে তথ্য হিচাপত যাওঁ চৰকাৰী তথ্য হিচাপত 24 জুন মাহৰ বা জুলাই মাহৰ 24লৈকে এই ছাবচিডিৰ আছিল আৰু বা চৰকাৰৰ লগত তেওঁলোকে চুক্তিবদ্ধ এটা বিমান সেৱা কিছুদিন আগলৈকে আমাৰ গুৱাহাটীৰ লগত ইয়াৰ পোনপটীয়া যোগাযোগ বিমান সেৱা যোগেদিও আছিলে কিন্তু আজি এসপ্তাহমান হৈ গ'ল যিটো কোম্পানীৰ লগত অসম চৰকাৰে চুক্তি কৰিছিল সেই কোম্পানীয়ে নিজৰ বিমান সেৱা প্ৰত্যাহাৰ কৰিছে আৰু এতিয়া হয় ট্ৰেইনত যাব লাগিব নহয় ৰাস্তাদি যাব লাগিব নহয় বিমানেদি গ'লে কলিকতা হৈ বহুত ব্যয় কৰি যাব লাগিব এইটো দুৰ্ভাগ্যজনক কথা এতিয়া যিখন কুম্ভীৰগ্ৰাম এয়াৰপৰ্ট আছে তাত এটা ভাল বিমান সেৱা দিব পৰা নাই আৰু তেওঁলোকে ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টৰ কথা কয় তেনে ক্ষেত্ৰত এই গোটেই সন্থাটোৱে তেওঁলোকৰ অপাৰেশ্যন চুক্তি কৰাৰ পিছত তেওঁলোকে চলাই আছিল কিন্তু হঠাৎকৈ এই বন্ধ কৰি দিয়াত কিন্তু যাত্ৰীৰ যথেষ্ট দুৰ্ভোগৰ সন্মুখীন হৈছে কেৱল মাত্ৰ ৰূপসী কলিকতা গুৱাহাটী ৰুটতে নহয় বিভিন্ন ৰুটত ফ্লাইবিক নামৰ কোম্পানীটোৱে ইতিমধ্যে বিমান সেৱা তেওঁলোকৰ বন্ধ ৰাখিছে আৰু তেওঁলোকে এটা বৰ্তমানে যিটো কথা কৈ আছে তেওঁলোকে এটা কথা ইয়াত জনাইছে যে তেওঁলোকে অপাৰেশ্যনৰ কাৰণে তেওঁলোকে অপাৰেশ্যন তেওঁলোকে আচলতে বিমানবোৰৰ মেইণ্টেনেঞ্চৰ কাৰণে গোটেই সেৱা বন্ধ ৰখা হৈছে কিমান দিনলৈকে বন্ধ ৰখা হ'ব কিমান দিনলৈকে নচলিব কাৰণ ৰাইজে বহু আগতে বহু পূৰ্বে টিকট কাটি ৰাখিছিল তেওঁলোকে টিকটৰ যাত্ৰাৰ আগদিনাখন বা দুদিনমান আগতে তেওঁলোকে এটাকে মেইল পাই যায় বা এটাকে মেছেজ পায় যে সেৱা কেঞ্চেল কৰা হৈছে ৰূপসীৰ পৰা কলিকতালৈ বা ৰূপসীৰ পৰা গুৱাহাটীলৈ বিমান নচলিব তেওঁলোকে কেৱলমাত্ৰ এটা মেছেজ পায় তাৰপিছত তেওঁলোকৰ টকা যিটো প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়াত সম্পূৰ্ণ সেই প্ৰক্ৰিয়া মতে তেওঁলোকে ৰিফাণ্ড পায় কিন্তু টকা ৰিফাণ্ড পোৱা বা সেই তেওঁলোকে কেঞ্চেল হোৱা ফ্লাইটৰ মেছেজ পোৱাটো ডাঙৰ কথা নহয় এইটো এটা বহুত দীৰ্ঘ এটা অপেক্ষা দীৰ্ঘ এটা আন্দোলন চলিছিল এই বিমানবন্দৰৰ কাৰণে আৰু দীৰ্ঘ আন্দোলনৰ পিছত উড়ান টু আৰু উড়ান ফোৰ যোজনাৰ অধীনত কেন্দ্ৰীয় চৰকাৰ এই বিমান সেৱা চলিছিল কিন্তু বৰ্তমানে এই বিমান সেৱা সম্পূৰ্ণৰূপে বন্ধ আৰু এই বিমান সেৱা বন্ধৰ ফলত কিন্তু এই অঞ্চলৰ সমগ্ৰ অঞ্চলৰ কেৱলমাত্ৰ নামনি অসমৰ আমি ধুবুৰী কোকৰাঝাৰ বা এই অঞ্চলৰ যাত্ৰীৰ কথা কোৱা নাই ইয়াত কিন্তু আমি দেখা পাইছোঁ গাৰো পাহাৰৰ মেঘালয়ৰ কিছু যাত্ৰী ইয়াৰ পৰা যাতায়াত কৰে আৰু উত্তৰবংগৰ কোচবিহাৰ আলিপুৰ ইত্যাদি বিভিন্ন জিলাৰ পৰা যাত্ৰী আহি ইয়াৰ পৰা এই বিমান পৰিবহণ বা বিমান সেৱা তেওঁলোকে এক কথাত ক'বলৈকে ব্যৱহাৰ কৰি আছিল আৰু এই সমগ্ৰ পৰিবহণ ব্যৱস্থা বৰ্তমানে বন্ধ হৈ পৰাত কিন্তু যথেষ্ট এটা অসুবিধাৰ সন্মুখীন হৈছে মানুহ চিন্তিত হৈ পৰিছে কাৰণ দীৰ্ঘ অপেক্ষা 35 বছৰ অপেক্ষাৰ পিছত ইয়াৰ পৰা বিমান চলিছিল আৰু এই দীৰ্ঘ 35 বছৰে এনেধৰণৰ নানা ধৰণৰ কাৰণ অজুহাতত বিমান সেৱা বন্ধ হৈ গৈছিল পুনৰ আকৌ বন্ধ হৈছে লোক চিন্তিত হৈ পৰিছে কিয় চৰকাৰী ৰাজ সাহাৰ্য থকা এটা কোম্পানীয়ে হঠাতে এই বিমান সেৱা বন্ধ কৰি দিল আৰু এই সমগ্ৰ কথাত কিন্তু এতিয়ালৈকে BTC কৰ্তৃপক্ষই হওক বা ৰাজ্য চৰকাৰে হওক কোনো ধৰণৰ মুখ খোলা নাই বা তেওঁলোকে কি ধৰণৰ কি পদক্ষেপ লৈ আছে ৰাইজৰ হাতত কিন্তু কোনো ধৰণৰ তথ্য নাই ৰাইজে কেৱল এইটোৱে এটাই দাবী কৰিছে যে অতি সোনকালে বিমান সেৱা পুনৰ সচল হ'ব লাগে পুনৰ ৰূপসীৰ পৰা ফ্লাইবিকে তেওঁলোকৰ বিমান পৰিসেৱা দিব লাগে।